Hello everyone, মোৰ YouTube চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি আকৌ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিলো। আজি দিনটোত কি কৰিছো দেখুৱাম বুলি ব্লগটো আৰম্ভ কৰিছো। আজি এফালে যোৱা কথা আছে, এতিয়া মই ওলাই লংগৈ। ওলাই মেলি আকৌ আপোনালোকক লগ পাই আছো। এয়া মই যাবলৈ ওলাই মেলি ৰেডি হলো। আমি গৈ আছো। এয়া বীৰ দেহা মই এয়া মা মোৰ মা হয় গৈ আছো ৰেষ্টুৰেণ্ট এখনত সোমালো। তাত আমি চিকেন ৰোল ফ্ৰাই খালো। এয়া দিলেহি আমাক ধুনীয়াকৈ। বীৰ পুৰা খোৱাত ব্যস্ত। ই নহয় ঘৰত মই খুৱাই নিদিলে নাখায়, এতিয়া তাত পুৰা খাইছে, মুখ মেলি মেলি খাইছে আৰু তাক খাব দি দিছোঁ। নিজে কি খাইছে, এইফালে দেহাও খোৱাত ব্যস্ত, তাইও খাই আছে। হেল্ল' এভৰিৱান, কালিয়ে ব্লগ হয়। কালি ব্লগটো সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ নহয়। কালি যে এফালে যাম বুলি কৈছিলোঁ, পূজাৰ বজাৰ কৰিবলৈ গৈছিলোঁ। মানে বজাৰ কৰি মেলি আহোঁতে দেৰিও হ'ল, যথেষ্ট ভাগৰ লাগিলে। তাৰপৰা আৰু ব্লগ কৰিব নোৱাৰিলোঁ। আৰু পূজাৰ কাৰণে কি ল'লোঁ দেখুৱাম আপোনালোককো। চাওঁচোন ব'লক তেনেহ'লে পূজাৰ কাৰণে কি। মই এয়া কাপোৰ দুযোৰ ল'লোঁ। এযোৰ কালি লোৱা হৈছে আৰু এযোৰ অনলাইনত অনা হৈছিল। এসপ্তাহমান হ'ল অনা। এযোৰ অনা হ'ল এসপ্তাহমান। থুপি লগাইও হ'ল, থুপি লগা হ'ল। আৰু ব্লাউজটো আজি মানে দিব চাগে, হোৱা নাই ব্লাউজটো। আৰু দেহাৰ কাৰণে ল'লোঁ কাপোৰ এইযোৰ দেহাৰ কাৰণে লোৱা হ'ল। তাইৰ কাৰণে লোৱা হ'ল। তাই মানে অনলাইনতো এযোৰ অৰ্ডাৰ দি থোৱা আছে, পাবহি 10 তাৰিখে। সেইকাৰণে লৈ দিলোঁ আৰু পূজা পিছত পাবহি যিহেতু, সেইকাৰণে তাইৰ কাৰণে এযোৰকে ল'লোঁ। মোৰ কাৰণে আৰু চেণ্ডেল এযোৰ ল'লোঁ। মোৰ কাৰণে আৰু চেণ্ডেল এযোৰ ল'লোঁ। এইযোৰ চেণ্ডেলযোৰ এবাৰ ব্লেক কালাৰ ল'লোঁ চেণ্ডেল, ভাল লাগিছিলে, সেইকাৰণে লৈ ল'লোঁ। আৰু বীৰৰ কাৰণেও দুযোৰ কাপোৰ লোৱা হ'ল। এযোৰ এনেকুৱা টাই আছে, ৰঙা পেণ্ট আৰু চাৰ্টটো বগা। মই ল'ৰা মানুহক এনেকৈ বগা চাৰ্ট পিন্ধিলে খুব ভাল পাওঁ, সেইকাৰণে লৈ দিলোঁ তাক এইযোৰ। আৰু এযোৰ ল'লোঁ তালৈ এযোৰ দীঘল হাতৰ, আৰু হাতটো দীঘল হাতৰ। তাৰপাছত এইটো পেণ্ট, কাৰণ পূজাৰ পিছৰ পৰা অলপ ঠাণ্ডা আহিবই। আৰু মানুহজনৰ কাৰণে লোৱা হ'ল এইটো চাৰ্ট। এতিয়া দুপৰীয়াৰ ভাত সাজো বনাই লওঁগৈ। তাকে কিনো বনাম তাকে দেখুৱাম আপোনালোকক। দুপৰীয়া ভাত সাজ কি বনাম, ভাত সাজত কিনো বনাইছোঁ তাকে দেখুৱাম আপোনালোকক। এয়া মই বনাবৰ কাৰণে ডিম আৰু আলু বইল কৰি থৈছোঁ, বিলাহী কাটি থৈছোঁ, পিঁয়াজ গুচাই থোৱা আছে। সৰু সৰুকৈ কাটি ল'ম এতিয়া। এয়া আদা নহৰু গুচাই থোৱা আছে, এইখিনিও খুন্দি ল'ম। ডিম আলু বিলাহী দি বনোৱা ৰেচিপি সকলোৱে জানেই, কিন্তু মই দুপৰীয়াৰ সাজতনো কি বনাইছোঁ সেয়াকে আপোনালোকক দেখুৱাইছোঁ। আৰু তাকে কোনেও যাতে বুলিব এইটোনো কি ৰেচিপি, দেখুৱাবলগীয়া ৰেচিপি সেই বুলি যাতে নাভাবে। আৰু এইখিনি এতিয়া মই ৰেডি কৰি লওঁ। ফাৰ্ষ্টতে ডিমকেইটা ফ্ৰাই কৰি ল'ম। ডিমকেইটা ফ্ৰাই কৰি লোৱাৰ পিছত, ডিমকেইটা ফ্ৰাই কৰা হ'ল, ফ্ৰাই কৰাটো নেদেখুৱালোঁ। আৰু এতিয়া এয়া পিঁয়াজ দিলোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হওঁতে নহৰু দি দিলোঁ। তাৰপাছত এয়া ৰঙচুৱা হোৱালৈকে অলপ ভাজি ল'লোঁ। তাৰপাছত ইয়াত অলপমান এনেকৈ ভাজি থাকোঁতে অলপমান গৰম মছলা দি দিলোঁ। এনেকুৱা ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আৰু তাৰপিছতে ৰঙচুৱা হোৱাৰ পিছত বিলাহীকেইটা দি দিম। বিলাহী দিয়াৰ পাছত অকণমান লৰাই ঢাকন এখন মাৰি দিলোঁ। বিলাহীখিনি যেতিয়া ভালদৰে সিজি যাব, আলু দি দিয়া হ'ল। ইয়াত সোৱাদ অনুযায়ী নিমখো দি দিলোঁ। তাৰপাছত এয়া আলুখিনি অলপ মানে ফ্ৰাই হোৱালৈকে ভাজি লোৱাৰ পাছত ইয়াত গৰম পানী দি দিলোঁ।
আৰু এটা কথা কোৱা নাছিলোঁ দেই, গেছৰ ষ্টভটো সলোৱা হ'ল, আগৰ ষ্টভটো বেয়া হৈ গৈছিলে, সেইকাৰণে এতিয়া আকৌ নতুন এটা আনিলোঁ। এইটো ফ্লিপকাৰ্টত অনা হৈছিলে গেছৰ ষ্টভটো। ডিমকেইটা দি অলপ দেৰি ৰাখি এইখিনি নমাই দিম আৰু অকণমান ঢাকন মৰাৰ পিছত 5 মিনিটমান উতলিবলৈ দিয়াৰ পিছত নমাই দিম। আৰু এয়া আমাৰ দুপৰীয়াৰ থালি ৰেডি হৈ গ'ল। আৰু আজি দুপৰীয়াৰ থালিত আছিল ডিম, বিলাহী, আলু দি বনোৱা চব্জি আৰু দালি বইল আৰু কাচকল আৰু আলু ভাজি আৰু ভাত।